আমিবোৰ গাঁৱলীয়া মানুহ, খুব সুন্দৰ এখন গাঁও। খুব সুন্দৰকৈ তাত আমি সকলোৱে মিলা প্ৰীতিৰে থাকোঁ। না কোনো অভাৱ, না কোনো অভিযোগ। যি পাইছোঁ তাকেই লৈ সুখী। আমিবোৰে মানুহক সোনকালে বিশ্বাস কৰি লওঁ। সেইবাবে হয়তো আমাক বহুতে বিশ্বাসঘাতকতা কৰিবলৈ সুযোগ ল'ব বিচাৰে। গাঁৱৰ মানুহ মিছা কথা ক'ব নোৱাৰো। মিছা কথা ক'লে যেন শান্তিয়েই নাপাওঁ। যিটো সঁচা সেইটোকে ক'ব বিচাৰো। যিটো সঁচা সেইটোকে কওঁ। প্ৰেম বুলি ক'লেতো ক'বই নালাগে। সঁচা অন্তৰেৰে ভাল পাওঁ, সেয়া উজাৰি মৰম দিওঁ। হৃদয়ত থকা সমস্ত ভালপোৱাখিনি যেন তেওঁকেই দিওঁ। কত যে সপোন দেখিবলৈ আৰম্ভ কৰোঁ ভালপোৱাজনীৰ সৈতে। মৰম চেনেহ ভালপোৱা বেছিকৈ দিওঁ বাবে হয়তো আমাক এৰি যাওঁতেও কাৰো দুখ নালাগে। আমিবোৰে প্ৰেমত প্ৰতাৰণা পালে বহুত ভাগি পৰোঁ, যাৰ বাবে আমি আকৌ প্ৰেমত পৰিব নিবিচাৰোঁ। আমাৰ গাঁৱৰ শাক পাচলিবোৰত যেনেকৈ ভেজাল নাথাকে, ঠিক তেনেকৈ আমাৰ মৰমবোৰতো ভেজাল নাথাকে। যাক ভাল পাওঁ সঁচা অন্তৰেৰে ভাল পাওঁ, যাক ভাল পাওঁ সঁচাকৈ ভাল পাওঁ। আমিবোৰে ডাঙৰ ডাঙৰ সপোন নেদেখোঁ। সৰু মানুহ সৰু সপোন। যিটো সপোন কেতিয়াও বাস্তৱত ৰূপান্তৰ কৰিব নোৱাৰো, সেই সপোন কেতিয়াও নেদেখোঁ। সৰু মানুহ সৰু সপোন। আমাৰ হয়তো